এটো হালুদিটো কোলা আপলো এটো আপলো ফালে হয় সেকি হয় স্যার কালি হালদি মার্কেট কিন্তু আছে না এটা কালো কালো রঙের হালদিটা ও এই না স্যার ইয়ার হালুদি একো দুইটা আছে দেই এটা তো নরমাল হালুদি যোনটো হালুদি আর রং এটো এটো এই পাটটো দেখিছ না এই পাটটো যে এটো কোলা হৈ আছে এটো বস্তু তো এই বস্তুটো কোলা কালি হালদি মার্কেট আছে বাহিৰত আপোনাৰ ইয়াৰ কেজি 200 টকা আমাৰ এতিয়া মানুহবিলাকে এতিয়া কি হয় ইয়াৰ ইণ্ডাষ্ট্ৰিত ইউজ কৰা আৰম্ভ কৰিছে তো আমাৰ AICRP প্ৰজেক্টত আমি কানেক্ট কৰি আছোঁ তো ধৰক আপোনালোকে যদি আপোনাৰ বহুত বিঘা মাটি আছে এতিয়া তিনিচুকীয়াত ওলাইছে এনেকুৱা বহুত বিঘা কৰা মানুহ ওলাইছে তেহেঁতক আমি ডাইৰেক্ট কণ্টেক্ট লগাই দিছোঁ কিন্তু এতিয়া ডাইৰেক্ট বেংগালোৰলৈ গুচি যাব সিহঁতি নিজে হাৰ্ভেষ্ট কৰিব ডাইৰেক্ট সেই মানুহটো এইফালৰ পৰা ক'ব মোক যে 100 কেজি হেৰি লাগে তো সিহঁতি ডাইৰেক্ট চাপ্লাই দিব তো যদি আপোনালোকে তেনেকুৱা কৰে মানে বেছিকৈ কৰিব লাগিব খালি 10 কেজি উলিয়ালো এইটো চাওক এইটো মেইনলি খোৱাৰ কাৰণে নহয় এইটো মেইনলি আপোনাৰ যিমান ইণ্ডাষ্ট্ৰি আছে আপোনাৰ ধৰক কস্মেটিক ইণ্ডাষ্ট্ৰি এতিয়া হালধি যে বিকটাৰ মাৰি এইবিলাক যে শুনিছে নহয় এইবিলাক চব সেই কামলে সেনেকেই চলি আছে মানে বেলেগ বেলেগ জেগাত চবেই ইউজ কৰি আছে তো এইটো ইণ্ডাষ্ট্ৰিবিলাকেহে বেছি কৰিব এইটো খাবলৈ দৰকাৰ নাই এইটো খালি দি দিব লাগিব কস্মেটিক এতিয়া এই ডিপু ষ্টেচনত এজন আছে তেখেতে ইয়াৰ পাউডাৰ বনাইছে এতিয়া তেখেতে পাউডাৰ বনাই পেলাই চাওক হালধি এনেও স্কিনৰ কাৰণে ভাল এতিয়া আমাৰ যে মুখত কেতিয়াবা কাট চাট খাই যায় ভিতৰত টেষ্টে যে ওলায় তেতিয়া মন কৰিছেনে যে এইটো দুদিনতে ভাল হৈ যায় কেলে কওকচোন নিমখ থাকে হালধি থাকে নিমখে কি কৰে আমাৰ যোনটো আছে সি মানে বীজাণুটো হেৰি হ'ব নিদিয়ে অঁ ই কি কয় এচিড দি পেলাই সেইটো চফা কৰি দিয়ে হালধিটো আমি এতিয়া ক'ৰবাত কাট খালে হালধি লগাওঁ নে সোনকালে শুকাই যাবৰ কাৰণে ভাল হৈ যাবৰ কাৰণে তো হালধিটো ভাতে দাইলে থাকে সেইটো হালধিটো আকৌ ঠিক কৰি দিয়ে তো এই মানুহজনে কি কৰিলে হালধিটো এনেও ছোৱালীবিলাকে মুখত লগায় ক'লা হালধিটো আপোনাৰ একদম পাউডাৰ বনাই পেলাই পূৰা বিকিছে ছোৱালীবিলাকে লগাইছে সেনেকৈ কৈছে তো আমিতো ভাল পাইছোঁ আমাৰ ফুঁহা চুঁহাবিলাক কম হৈছে পূৰা কিনিছে তো মানুহে সেনেকৈও মানে সি কিবা এটাতো তাৰ মেডিচিনেল প্ৰপাৰ্টি আছে সেনেকৈ কামটো চলি আছে তো সেইবিলাকে কৰি পেলাই বেংগালোৰৰ এটা কোম্পানী এটা আছে তেখেতে আমাৰ ইয়াৰ পৰা বস্তুবিলাক লৈ লৈ যায় গম পাইছেনে যদি আপোনালোকে বেছিকৈ কৰে তেতিয়া আমি কানেকশ্যনটো লগাই দিব পাৰিম ঠিক আছে ছাৰ তেন্তে এইফালে গুচি যাব